বন্ধু বান্ধৱীসকল, মই হীৰামণি শৰ্মাই আপোনালোক আটাইকে দীপাৱলীৰ অযুত শুভকামনা জ্ঞাপন কৰিছোঁ আৰু আশা কৰিছোঁ আপোনালোকৰ জীৱনটো যাতে খুব সুন্দৰকৈ বিভিন্ন ৰঙেৰে ৰঙীন হওক, বিভিন্ন ধৰণৰ পোহৰেৰে আলোকিত হওক, তাৰে কামনা কৰিছোঁ আজি এই শুভক্ষণতে। আজি এই ভিডিঅ'টিত মই আপোনালোকক ক'বলৈ ওলাইছোঁ, এই যে দীপাৱলী উৎসৱটি, সেই উৎসৱটিত আমি বিভিন্ন ধৰণৰ কাম কৰোঁ আৰু সেই বিভিন্ন ধৰণৰ কামৰ পৰা আচলতে আমি আমাৰ জীৱনত শিকিবলগীয়া বহুতো কথা আছে আৰু যিকেইটা কথা হয়তো আমি আমাৰ জীৱনত যদি ইউটিলাইজ কৰিব পাৰোঁ তেতিয়া হ'লে সঁচাকৈ এগৰাকী মানুহৰ জীৱন খুবেই সুন্দৰ হ'ব। তেন্তে বলকচোন, মই বাৰু কি ভাবোঁ দীপাৱলীৰ পৰা কি কি আমি বাৰু শিকিব পাৰোঁ। বন্ধু বান্ধৱীসকল, প্ৰথম কথাটো হৈছে দীপাৱলী অহাৰ আগতেই আমি আমাৰ ঘৰখন, প্ৰতিটো চুক কোণ আমি খুব সুন্দৰকৈ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখোঁ, খুব ধুনীয়াকৈ চাফ চিকুণাই লৈ লওঁ, ঘৰখন সুন্দৰকৈ পৰিপাটিকৈ আমি সজাই তোলোঁ। এইটোৰ পৰা আমি জীৱনত শিকিবলগীয়া কি আছে জানে? আচলতে আমিও মানুহেও আমি আমাৰ জীৱনটোক সময়ে সময়ে খুব সুন্দৰকৈ চাফ চিকুণ কৰিব লাগে। চাফ চিকুণটো আমি বহিৰাগতভাৱে বা আমাৰ বাহ্যিক চাফ চিকুণ আমি সদায় কৰোঁ, আমি গা পা ধুই পেলাই সদায় সুন্দৰকৈ মানে চাফ চিকুণ হৈ থাকোঁ, কিন্তু মনৰ মাজত থকা সেই লেতেৰাবোৰ, মনৰ মাজত থকা সেই দুশ্চিন্তাবোৰ, অতীতত কিবা ভুল কৰিছিলোঁ তাৰে অনুশোচনা, কোনোবাই আমাৰ লগত বেয়া কৰিছিলে তাৰে আমি চিন্তা চৰ্চা, কোনোবা দিনা এটা বেয়া ঘটনা ঘটিছিলে মোৰ লগত সেইটোক লৈ পেলাই গোটেই জীৱন কান্দি থকা, এনেকুৱা কথাবোৰ আমি আমাৰ জীৱনৰ পৰা, আমি আমাৰ মনৰ পৰা, মন তথা মগজুৰ পৰা আমি যিদিনাই চাফ চিকুণ কৰিব পাৰিম ন, তেতিয়াই আচলতে আমাৰ সিদিনাখনকে আমাৰ কাৰণে প্ৰকৃত দীপাৱলী হ'ব। যেতিয়া আমি নিজৰ মন মগজু চাফা কৰিম তেতিয়া সমাজখন অট'মেটিকেলি নিকা হৈ যাব আৰু সেয়াই হৈছে প্ৰকৃতাৰ্থত দেৱালীৰ অৰ্থ হ'ব। কাৰণ আমি সকলোৱে জানো দীপাৱলী বা দেৱালী মানে কৈছে অধৰ্মৰ ওপৰত ধৰ্মৰ জয়, অন্যায়ৰ ওপৰত ন্যায়ৰ জয়, অসত্যৰ ওপৰত সত্যৰ জয়, আন্ধাৰৰ ওপৰত পোহৰৰ জয়। আৰু তেতিয়াহে আমি আলোকিত হ'ম যেতিয়া আমাৰ মনৰ পৰা আমি চাফ চিকুণ হ'ম। দ্বিতীয় কথাটো হৈছে দীপাৱলীত আমি সকলোফালে বহুত পোহৰ কৰি তোলোঁ, বিভিন্ন ধৰণৰ চাকি বন্তি জ্বলাই আমি দশোদিশ উজ্বলাই তোলোঁ। এইটোৰ পৰা আমি আমাৰ জীৱনত কি শিকিবলগীয়া আছে জানে? আমি আমাৰ লক্ষ্য, আমাৰ যিটো লক্ষ্য জীৱনত, সেই লক্ষ্যটো প্ৰথমতে থিৰাং কৰিব লাগিব। তাৰ পাছত আমাৰ কৰ্মৰে, যাতে আমি এনেকুৱা কৰ্ম নকৰোঁ যে মানুহে আমাৰ পৰিচয় দিবলৈকে বা আমাৰ আপোন ব্যক্তিগৰাকী আমাৰ পৰিচয় দিবলৈকে যাতে লাজ কৰে, এনেকুৱা যাতে আমি কাম নকৰোঁ, যাতে আমি কাৰোবাৰ মুখত অকণমান হাঁহি বিৰিঙাব পাৰোঁ, কাৰোবাৰ জীৱনত যাতে অকণমান হ'লেও আমি ধনাত্মকভাৱে অৰিহণা যোগাব পাৰোঁ, আমি য'তেই থাকোঁ আমাৰ পৰিৱেশটো অকণমান হ'লেও যদি আমি সুন্দৰ কৰি পোহৰ কৰি তুলিব পাৰোঁ আমাৰ কৰ্মৰ জৰিয়তে বা আমাৰ চিন্তাৰ জৰিয়তে, সেইটো সেয়া আচলতে দীপাৱলীৰ অৰ্থ, যে আমি দীপাৱলীৰ পৰা আমি যেনেকৈ আন্ধাৰক আমি নাশ কৰি পোহৰ বা আলোকিত কৰি তোলোঁ, ঠিক তেনেদৰে আমাৰো মনৰ ভিতৰৰ সেই আন্ধাৰবোৰ নাশ কৰি সমাজখন যাতে আমাৰ কৰ্মৰ দ্বাৰা আৰু চিন্তাৰ দ্বাৰা আলোকিত কৰিব পাৰোঁ, সেয়াই হৈছে প্ৰকৃত অৰ্থ। লগতে দীপাৱলীত আমি কি কৰোঁ? আমি ৰংগোলী আঁকো, ৰংগোলীত বিভিন্ন ধৰণৰ ৰং দিয়া হয় আৰু আমি সকলোৱে জানো যে ৰংগোলীত যিমানে আপুনি বেছি ৰং দিব সিমানে ৰংগোলীটো বেছি ধুনীয়া হৈ আহে, কিন্তু ৰংগোলীত আমি কেতিয়াও ক'লা ৰং আমি নাখানো। তো বন্ধু বান্ধৱীসকল, ইয়াৰ পৰা আমাৰ শিকিবলগীয়া কথা হৈছে জীৱনটোতো আমি বিভিন্ন ধৰণৰ ৰঙেৰে, আমাৰ বিভিন্ন ধৰণৰ মছলাৰে আমাৰ জীৱনটো সোৱাদযুক্ত কৰিব লাগিব, মানে আমাৰ জীৱনটো সুন্দৰ কৰিব লাগিব। সেই বিভিন্ন ধৰণৰ ৰসৰ ভিতৰত বা বিভিন্ন ধৰণৰ মছলাৰ ভিতৰত আপোনাৰ হাঁহি কান্দোন চব থাকিব, দুখ থাকিব, সুখ থাকিব, বিভিন্ন ধৰণৰ মছলাৰ লগতে আপুনি দুখৰ মাজতে কেনেকৈ অকণমান আপোনাৰ জীৱনত সুখ বুটলিব আপুনি নিজে চেষ্টা কৰিব বা আপুনি জানিব, সেইটো হৈছে আমাৰ ডাঙৰ কথা। আমি জীৱনত বহুত বস্তু আমাৰ লগত বহুত থাকে, কাৰণ আমি জন্মতে একোৱেই লৈ অহা নাছিলোঁ, কিন্তু আমি চাওক আমি সেই এটা দুটা নোপোৱা বস্তুক লৈ আমি সদায় দুখত থাকোঁ, কাৰণ আমি যিখিনি আমাৰ লগত আছে আমি সেইখিনি দেখাই নাপাওঁ, কিন্তু সেই থকা বস্তুখিনি যেতিয়া আমাৰ হেৰাই যায় তেতিয়া কিন্তু আমি ভাবোঁ যদি সেই বস্তুটো মোৰ আজিও থাকিলেহেঁতেন। সেয়েহে দেৱালীৰ পৰা এইটো শিকিবলগীয়া আছে যে আমাৰ থকাখিনিক লৈ আমি সন্তুষ্ট থাকি কেনেকৈ আমি সুখ বুটলিব পাৰোঁ বিভিন্ন ধৰণৰ পৰা, বিভিন্ন ধৰণৰ ৰসেৰে, বিভিন্ন ধৰণৰ আনন্দ উৎসৱেৰে কেনেকৈ মানুহক সহায় কৰি আমি কেনেকৈ আশীৰ্বাদ অৰ্জন কৰিব পাৰোঁ, কেনেদৰে বিভিন্ন ৰঙেৰে আমাৰ জীৱনটো ৰঙীন কৰিব পাৰোঁ, সেইটো গুৰুত্বপূৰ্ণ কথা।
তাৰ পিছৰ কথাটো হৈছে দিৱালীত ফটকা ফুটুৱা হয় ফটকা ফুটুৱাৰ অৰ্থটো কি জানেনে মই ভাবো যে ফটকা এইকাৰণে ফুটুৱা হয় যে এটো এটা আমি যে সুখত আছো সেইটোৰ এটা প্ৰতীক যে আমি মানুহক জনায়েছো যে আমি সুখত আছো আৰু সেইহে বন্ধু-বান্ধৱীসকল যেতিয়া আপুনি জীৱনত কিবা অকমান হলে সুখ পাই ন সেই সুখখিনি আপুনি আনৰ হৈতে ভগাই পিটাই লওক আপুনি সুখ যেতিয়া ভগাব ন আপোনাৰ সুখ দুগুণে বাঢ়িব আৰু দুখ যেতিয়া হয় আপোনাৰ জীৱনত দুখী যেতিয়া হয় তেতিয়াও আপুনি আপোনজনৰ লগত ভগাব পাৰে আৰু দুখ ভগালে কমে আৰু সুখ ভগালে বাঢ়ে তাৰ পিছৰটো কথা হৈছে দীপাৱলীত মানুহে আমি ইজনে আনজনক আমি মিঠাই বা বিভিন্ন ধৰণৰ মিষ্টান্ন যিকোনো বস্তুৱে আমি দিওঁ আমি উপহাৰ হিচাপে দিওঁ বা এনেকুৱা ধৰণৰ মিঠা বস্তু আমি নিজে খাওঁ তো এইটোৰ পৰা আমি জীৱনত এইটো শিকিব লাগে যে আমি যদি জীৱনত কিবা অকণমানো উপাৰ্জন কৰিব পাৰিছোঁ সমস্ত টকাখিনি বা সমস্ত উপাৰ্জনখিনি আমি নিজেই নাখাই আনকো অকণমান হ'লেও আপোনাৰ সামৰ্থ্য অনুযায়ী যিমান পাৰে সিমানখিনি আপুনি আনক সহায় কৰিবলৈকে সদায় প্ৰস্তুত থাকক আনক যেতিয়া সহায় কৰিব আপোনাৰ নিজৰ উপাৰ্জনৰ কষ্টৰে উপাৰ্জনৰ বস্তু যেতিয়া আপুনি 10 টকা উপাৰ্জন কৰিছে আপুনি বেছি নালাগে তাৰে 1 টকা এটা আনক দান কৰক সেয়েহে দানৰ নিচিনা আচলতে সুখ কেতিয়াও পোৱা নাযায় যেতিয়া প্ৰয়োজনীয় মানুহক আপুনি কিবা এটাও খুৱাব বা কিবা এটাও দান দিব ন তেওঁৰ মুখত যিটো হাঁহি বিৰিঙি উঠিব সঁচাকৈ সি অমূল্য সেই হাঁহিটি আপোনাৰ জীৱনলৈ আশীৰ্বাদ হিচাপে আহে সদৌ শেষত বন্ধু বান্ধৱীসকল দীপাৱলীত আমি কি কৰোঁ আমি নতুন বস্ত্ৰ পৰিধান কৰোঁ বা আমাৰ এযোৰ ভাল কাপোৰ আমি পৰিধান কৰি সেই উৎসৱটি পালন কৰোঁ কাৰণ কি জানেনে এইটোৰ পৰা আমি জীৱনত এইটো শিকিব পাৰোঁ অতীতৰ অভিজ্ঞতাৰে পুষ্ট হৈ বৰ্তমানটোক আমি যেতিয়া নতুন দৃষ্টিৰে চাব পাৰিম তেতিয়া আমাৰ জীৱনটো সঁচাকৈ খুব সুন্দৰ হ'ব বন্ধু বান্ধৱীসকল এই কথাখিনি মই ভাবোঁ যে দীপাৱলীৰ পৰা আমি এনেকৈ আমি বিশ্লেষণ কৰিব পাৰোঁ প্ৰতিটো কাম আমি আমাৰ জীৱনত এইখিনি কথা প্ৰয়োগ কৰিব পাৰোঁ আপুনি বাৰু কি ভাবে এনেকৈ আমি আমাৰ জীৱনটো সজাব নোৱাৰোনে দীপাৱলীৰ পৰা আমি এই কথাখিনি শিকিব নোৱাৰোনে কেনে লাগিল ভিডিঅ'টি জনাব নিশ্চয়কৈ কাৰণ আপোনালোকৰ একোটা একোটা কমেণ্টে সঁচাকৈ মোক বহুত অনুপ্ৰেৰণা যোগায় সদৌ শেষত আপোনালোক আটাইকে দীপাৱলীৰ অযুত শুভকামনা জ্ঞাপন কৰিছোঁ আৰু আজিলৈকে মাগিছোঁ বিদায় ধন্যবাদ